এইটো মোৰ মোবাইল আৰু ৰাতিৰ পৰা কিবা টাচ নোহোৱা হৈছে ডিসপ্লেখন না ডিসপ্লেই গেল ডিসপ্লেহে কৈছে মোবাইলটো জানি না আৰু সেইকাৰণে দাদাৰ ওচৰলৈ লৈ আহিছো আৰু ডিসপ্লেৰ কথাও জানিম ডিসপ্লেখনো ভাল কৰিম আৰু আপোনালোকে যদি ভাবি আছে ইয়ালৈ আহিব পাৰে 50 টকাত টেম্পাৰ আৰু 50 টকাত হেডফোন 80 টকাত ইয়াতে আহিলে পাই যাব গোবৰ্ধনা চকত তো নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ আন এটা নতুন ভিডিঅ'লৈ এই ফোনটো যে দেখিছে মই 2018 চনত কিনিছিলো আৰু এই ফোনটো মোৰ ব্যক্তিগত ফোন আৰু সেইকাৰণে দিনে ৰাতিয়ে টিপি থাকো না মোবাইলটো আৰু কিবা হ'ল কালি ৰাতিৰ পৰা কিবা ডিসপ্লেখনত টাচ নহয় কিবা হ'ল দেখিলে দাদি মোৰ মোবাইলটো মানে প্ৰব্লেম এটা আৰম্ভ হ'ল আৰু কৈ আছো লাহেকে হ'ব না ভাল হ'ব না ভাল হৈ যাব ইফালে দাদি আছে অভিজিত ভাই এই ভাই ভাল না একদম আৰু ইফালে আছে দাদি মানে মজা মানে মোবাইলটো ভাল হ'ব না নহয় ভাল হৈ যাব মানে ক'ব গ'লে 7 বছৰ মান হ'ল এই মোবাইলটো আৰু মোবাইলটো যে বেয়া হ'ল কি কাৰণত বেয়া হ'ল ময়ো নাজানো কিন্তু কেনেকে কি ভাল কৰিব পাৰি দাদা সুধি আছো আৰু দাদা কৈ আছে ডিসপ্লেখন কেনেকুৱা কি লগাব লাগে আসলে আমাৰ যে ডিসপ্লে 800 টাকাৰ পৰা ষ্টাৰ্ট এই ডিসপ্লে প্ৰত্যেক মডেল অনুযায়ী না মডেলৰে আছে প্ৰত্যেকৰে আছে কিন্তু কন্ডিশন ভাল বেয়া দুটা আছে আচ্ছা কিছুমানে মানে কম দামত বিচাৰিলে মানে পায় কিন্তু নীতিকে আৰু ইফালে সেই এটা বস্তু দেখা হলো এই যে ফেনখন আছে ফেনখন মানে হাতেদিও চলিব পাৰে এই তাৰবিলাক একদম চাওকচোন ক'ত পেচ লাগিছে এই চাওক এইটো কামটো কাৰ কেছটো কাৰ এইটো অভিজিতৰ না অভিজিত ভাই একদম চৰি দেই যদি তুমি চাই আছা আৰু ইফালে মোৰ মোবাইলটো ভাল কৰি আছে লাহে লাহে হৈ আছে আৰু ইফালে ৰাতিপুৱাৰ পৰা তামাম কাষ্টমাৰৰ যিখিনি প্ৰব্লেম আছে গোটেইখিনি সলভ কৰিবলৈ চেষ্টা কৰি আছে দাদা আৰু মোৰ ইফালে দেখিছেনে তো যিখিনি মোবাইলত ব্যৱহাৰিক যিখিনি মানে ভাল কৰিবলৈ মোবাইল ভাল কৰিবলৈ যিখিনি লাগে পাৰ্টছ গোটেইখিনি আছে আৰু এইবোৰ প্ৰায় ওলাই চাৰিও ভালে আছে আৰু মই এটা পাৰ্টছ মানে ওলাই মই চাই বিৰাট ভাল পাওঁ আৰু আমি যেতিয়া সৰু আছিলোঁ বা প্ৰথম যেতিয়া মোবাইল কিনিছিলোঁ সেই মোবাইলবোৰত আচলতে ইমানবিলাক গম পোৱা নাছিলোঁ যে মোবাইলত ইমানবিলাক পাৰ্টছ চেঞ্জ কৰি মানে কিবা এটা পাৰ্টছ আপোনাৰ বেয়া হ'ল আৰু সেইটো বস্তু চেঞ্জ কৰি মোবাইল ভাল কৰিব পাৰি আৰু পিছতে গম পালোঁ এতিয়াহে গম পালোঁ যে চুইচ এটা বেলেগ বস্তু যদি চুইচটো বেয়া হৈ যায় চুইচটো ভাল কৰিব পাৰে তেনেকুৱা আৰু যিখিনি মানে লাগতিয়াল যিখিনি বস্তু মানে যিখিনি পাৰ্টছ বেয়া হয় সেই পাৰ্টছখিনি চেঞ্জ কৰি মোবাইল এটা ধুনীয়াকৈ ভাল কৰা হয় ফাইনেলি চা চেক কৰি চাও আৰু আগতে যিহেতু টাচ নহৈছিল এতিয়া পুৰা টাচ কৰি আছে বাকী ঠিক আছে আগৰ হেৰিটো ক'ত ডিসপ্লেটো এইটো কি হৈছিল মালটো মানে টাচ পেডটো বেয়া হৈছিল ডিসপ্লেৰ প্ৰব্লেম হৈছে পানী সোমাইছিল না আচ্ছা এইটো চা পুৰা পানী এইকাৰণে বেয়া হৈ গৈছে আচলতে মোবাইলবিলাক কি হয় সবেতো ব্যৱহাৰ কৰি থাকে কিন্তু ব্যৱহাৰটো অলপ ভাল কৰিব লাগে কাৰণ মই যিহেতু ঘূৰি থাকোঁ আৰু সেইকাৰণে কেতিয়াবা কি হয় কিছুমান পানী নোসোমালেও বৰষুণ নোসোমালেও মানে লৈ থাকোঁ যে পকেটত সেইকাৰণে কিছুমান এই কি আৰু পানীৰ টোপাল হওক কিবা ক'ব জলেও বাষ্প কিছুমান এনেকৈ মানে সোমি যায় আৰু সেইকাৰণে কি জানিব আহিছে না সেইকাৰণে বেয়া হৈছে আৰু ইফালে যে আছে গোটেই মানে মোবাইলৰ এচেছৰিজখিনি গোটেইখিনি আছে আৰু ডিছপ্লেবোৰ গোটেইখিনি আৰু একদম কভাৰৰ পৰা আদি কৰি গোটেই একদম বিশাল আয়োজন চাৰিওফালে বস্তু নতুন বস্তু কিবা আহিছে না ডিছপ্লে আহিছে ক'ত নতুন ডিছপ্লে আহিছে এইবিলাক দেখাই দে মই কৈছিলোঁ যে 800 টকাৰ ডিছপ্লে 800টো দেখাই দিয়ে অলপ কাষ্টমাৰবিলাকে নাজানে আচলতে কম দামীও পায় বেছি দামীও পায় কিন্তু তেওঁলোকে ভাল কোৱালিটি লৈছে নে বেয়া কোৱালিটি লৈছে সেইটো মানে কনফিউজ হৈ থাকে সেইকাৰণে নতুন আহিছে এইটো 800 টকাত পায় 800 টকা 800 টকাত পায় স্কাইলেণ্ড ব্লেকবেৰী যে হয় ব্লেক আচ্ছা এইটো দামৰটো কেনে চাওঁ এইটো 800 এইটো 1000-1200 এনেকুৱা আহে মডেল ভাল আৰু এইটো ভাল কোৱালিটি আৰু এইটো 800টো 800টো এইটো প্ৰায় একে ধৰিব নোৱাৰি কিন্তু ইয়াতে গম পাই এইটো ব্লেক এইটো হোৱাইট আৰু আগৰবাৰ আহোঁতে কি হৈছিল এই ছোৱালীবিলাকৰ কাৰণে কিছুমান কভাৰ যে আছিল না একদম মানে ভাল লাগে আৰু কিমান ইউনিক আছে না ক'ত আছে আৰু আমিতো টিভিত উঠিব নাপাওঁৱে তো ইয়াতে টিভিত উঠি আছোঁ চাব নেকি এইবিলাক কিমান ছোৱালী মানুহৰ কাৰণে কিমান 80 টকাৰ পৰা ষ্টাৰ্ট 80 টকা তাৰিখন লৈ যা নেকি মই কি কৰিম তই ল'বি না গিফ্ট দিবি ডাৰ্লিঙক নাই দৰকাৰ নাই আগত যে ভিডিঅ'টো বনাইছিলি বহুত কাষ্টমাৰ আহি ঘূৰি আহিছে দিব নোৱাৰো কি কয় এতিয়া চাওক নতুন ষ্টক আহিছে এখানকৈ দেখাচোন ধুনীয়া বাহ মজা আই লাভ ইউ একদম যদি এনেকুৱা লাগে আপোনালোকে মানে 80 না তো 80 টকাত ইয়াতে আহিলে পাই যাব গোবৰ্ধনা চকত ইলেক্ট্ৰিচিয়ান নেকি নতুন আৰু মোবাইলটো যিহেতু ভাল কৰি ল'লোঁ ভাল কৰিলেতো নহয় ইয়াৰ ওপৰত এখন টেম্পাৰ লগোৱাটো যথেষ্ট মানে জৰুৰী কাৰণ পৰিলেতো ভাঙি যায় না তো সেইকাৰণে টেম্পাৰ কি আছে অলপ দেখাই দিয়ে গৰিলা তো কেনে 200 টকা 200 80 টকা এনেকুৱা কোনা ভালকে টিক এতিয়া কম দামী এইটো আছে 50 টকা 50 টকা আৰু দাদি ফালে বহি আছে বেয়া লাগছে নেকি খাবা পালে ভাল লাগলা হয় মন পাই গৈছে কিন্তু আৰু ভিডিঅ'টোৰ মাজতে অলপমান বিৰতি লৈ ল'লোঁ মানে ম'ম' খাই ল'লোঁ বকাতে ভোক লাগিছে না তো এইফালে দাদাই খুৱাইছে ধন্যবাদ আৰু চবকে মানে আইফোনৰ কিছুমান বস্তু লাগে আইফোনৰ কিবা নতুন আহিছে না আহিছে কভাৰবিলাক আহিছে চাওঁ দেখা দিয়া
এইবোৰ নেকি গোটেইখিনি এইবোৰ গোটেই আৰু এই কভাৰবোৰ প্ৰায় একে খালি ৰংবিলাক অলপমান বেলেগ বেলেগ তথাপিও বহুত ভাল লাগিছে আৰু এখন মোক গিফ্ট দিছে মানে ভিডিঅ' বনোৱাৰ কাৰণে নহয় দেই তো এনেই আৰু মৰম আৰু হেডফোন ইয়াৰফোনৰ পাৰ্থক্য আমি বুজি নাপাওঁ খালি হেডফোন এয়াৰফোন একেই আৰু তো 50 টকাত পাই যায় নেকি পাই যায় বা কি আচৰিত আৰু আজিকালি আইফোন সকলোকে লাগে মানে ছেকেণ্ড হেণ্ড আইফোনেই হওক কিছুমান ছেকেণ্ড হেণ্ড ফোনেই হওক সকলোকে মানে লাগে আৰু আজিৰ দিনত আৰু সেইকাৰণে মই কৈছিলোঁ ইয়াক তই কিবা এটা ব্যৱস্থা কৰিবি নাই অনাগত দিনত কৰিম 2026ৰ প্ৰথমটো মাহতে 2026 এতিয়া আইফোন পোৱা যাব তো কম দামত পাব আপোনালোকে আহিব ঠিকে আছে ডিছকাউণ্টটো মই অলপমান প্ৰমোশ্যন মাৰি দিম ঠিক আছে কম দাম ঠিকে আছে তো আহি আছে অনাগত দিনত ধুনীয়াকৈ দোকানখন কৰক আৰু অলপমান ডাঙৰ কৰক আৰু আহি আছে আমাৰ মোবাইল ৰিপেয়াৰিং মানে মোবাইল ৰিপেয়াৰিঙৰ লগতে যিখিনি ছেকেণ্ড হেণ্ড আইফোন বা যিখিনি ছেকেণ্ড হেণ্ড ফোন গোটেইখিনি আহিব আৰু এইফালে ভাইটিক লগ পালে ভাল নহ'ব তো ইয়াতে থাকিব আৰু গোটেইখিনি আহিলে মানে ভাইটিক লগ পাব আপোনালোকৰ মোবাইলত যদি এনেকৈ যদি বেয়া হয় তো আপোনালোকে ভাল কৰিব যাব পাৰে আৰু যদি ওচৰ পাজৰে হয় ইয়াত গোবৰ্ধনত আহিব পাৰে আহক আপোনালোকে আহক চব চাই যাওক ভিজিট কৰক আৰু মোৰ চেনেলৰ পৰা যদি আহে ই অলপ ডিছকাউণ্ট কৰি দিব দিবি না হৈ যাব একদম সঁচা না একদম হৈ যাব সঁচা ভাই না সেই আৰু এই ভিডিঅ'টো শেষ নহয় কাৰণ আমি কিছুমান ভাবি আছোঁ ক'ৰবাত যাম বুলি মানে আপকামিং কিছুমান ভিডিঅ' আহিব আৰু তো প্লেনিংটো কৰি থাক প্লেনিং হৈ আছে প্লেনিং কৰি থাক ভাল লাগে এইফালে আহি আৰু যিহেতু ৰাতি হ'ল তো এতিয়া যাওঁ আৰু ঘৰলৈ লৈ আছিল ভিডিঅ'টো তো পুনৰ এটা ভিডিঅ' এতিয়া লগ পোৱাৰ আশাৰে আজিলৈ দিছোঁ বাই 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 ভালকৈ দি বাই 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 আহিব দে আহিব ঠিক আছে আপোনালোকে আহিব অ'কে